বিষাদ গাথা। আজি পুৱা মোৰ অকণমান ছোৱালীজনীয়ে আইনাৰ সন্মুখলৈ মোক টানি লৈ গৈছিল। আইনাত তাই হেনো নিজে হাঁহি নিজে চাইছিল। আইনাৰ সন্মুখত থিয় হৈ দেখা পাইছিলোঁ কেৱল অন্ধকাৰ। মৃত্যুৰ দৰে ক্ৰমাৎ ঘন হৈ আহিছিল। অন্ধকাৰত পুত গৈ থকা চকু দুটাই এবাৰ ওপৰলৈ উঠি অহাৰ নিষ্ফল আশাত ছটফটাই উঠিছিল। আৰু অন্ধকাৰ আইনাৰ পৰা ওলটি আহি চোকা অস্ত্ৰৰ দৰে লাহে লাহে মোৰ দেহ আৰু হৃদয়ৰ খাজে খাজে সোমাই গৈছিল। মই একো গমকে পোৱা নাছিলোঁ, কিন্তু টোপাটোপে মোৰ চকুৰ পৰা পানী পৰিছিল। সেই চকুৰ পানীত হেনো তেজ মিহলি হৈ আহিছিল। আজি পুৱা মোৰ অকণমান ছোৱালীজনীয়ে আইনাখনৰ সন্মুখলৈ মোক টানি লৈ গৈছিল।